ৰাজ্যত ব্যাপক হাৰত বাঁহ ফুলিছে বহু বছৰৰ মূৰত এনেধৰণে দৰাই দৰাই বাঁহ ফুলা দেখিবলৈ পোৱা গৈছে আৰু এই বাঁহ ফুলাৰ সমান্তৰালকৈ এবিধ পোকৰ সংক্ৰমণ ঘটিছে লাখে লাখে পোক বিস্তাৰিত হৈছে বিভিন্ন অঞ্চলত কি এই পোক কেনেধৰণে সন্ত্ৰাসৰ সৃষ্টি কৰিছে এই পোকে সবিশেষ এই ভিডিঅ'টোত নমস্কাৰ এটা বিশেষ বিষয় আজিৰ এই ভিডিঅ'টোত মই আপোনালোকলৈ লৈ আহিছোঁ ৰাজ্যৰ বিভিন্ন প্ৰান্তত বিভিন্ন ঠাইত এতিয়া বাঁহ ফুলিছে ব্যাপক হাৰত কটোৱা বাঁহবিলাক ফুলাত দেখিবলৈ পোৱা গৈছে আৰু এই বাঁহ ফুলাৰ লগে লগে ৰাইজৰ মাজত কিছু চিন্তাও হৈছে যে বাঁহ ফুলিলে দুৰ্ভিক্ষ হয় এনেধৰণৰ কিছুমান কথা পুৰণা কালৰ পৰা চলি আহিছে প্ৰকৃততে বাঁহ ফুলিলে দুৰ্ভিক্ষ হয় নেকি বা কিয়নো বাঁহ ফুলিলে দুৰ্ভিক্ষ হয় বুলি কয় সেই কথাখিনিৰ লগতে মই আৰু এটা কথা এই ভিডিঅ'টোত আপোনালোকক দেখুৱাব বিচাৰিছোঁ যে বাঁহ ফুলাৰ লগে লগে কিন্তু ৰাজ্যৰ বিভিন্ন ঠাইত এবিধ পোকৰ সংক্ৰমণ বাঢ়িছে এবিধ পোকৰ উদ্ভৱ হৈছে আচলতে উদ্ভৱ হৈছে বুলি ক'লে ভুল হ'ব বাঁহ ফুলাৰ লগে লগে এই পোকবিধৰ বিচৰণ বা এই পোকবিধৰ বংশ বৃদ্ধি হয় আৰু এইবাৰো তেনে হোৱা দেখিবলৈ পোৱা গৈছে সততে বাঁহ ফুলা দেখিবলৈ পোৱা নাযায় বা বহু বছৰৰ মূৰত বাঁহ ফুলা দেখিবলৈ পোৱা যায় কিন্তু এইবাৰ ৰাজ্যৰ বিভিন্ন প্ৰান্তত ব্যাপক হাৰত কটোৱা বাঁহবিলাক ফুলিছে আৰু ঠায়ে ঠায়ে এই পোকবিধৰো কিন্তু উদ্ভৱ হৈছে সংক্ৰমণ হৈছে এই পোকবিধনো কি পোকবিধে কিবা ক্ষতি কৰে নেকি কেনেধৰণে ৰাইজৰ মাজত আতংক বিয়পিছে পোক পোকবিধক লৈ পেলাই সেই কথাখিনি মই আজি ভিডিঅ'টোত আগবঢ়াইছোঁ আপোনালোকলৈ আৰু দেখুৱাম যে পোকবিধে কেনেধৰণে বিভিন্ন অঞ্চলত আতংকৰ সৃষ্টি কৰিছে গতিকে ভিডিঅ'টো আপোনালোকে শেষলৈকে চাব আৰু যদি আপোনালোকৰ অঞ্চলতো তেনেধৰণে বাঁহ ফুলিছে বা সেই পোকবিধৰ সংক্ৰমণ বা পোকবিধৰ বিচৰণ আপোনালোকে দেখিবলৈ পাইছে বংশ বৃদ্ধি হোৱা দেখিবলৈ পাইছে তেনেহ'লে নিশ্চয় এই ভিডিঅ'টোত কমেণ্ট কৰি জনাব আৰু ভিডিঅ'টো চাই যদি ভাল পায় তেনেহ'লে নিশ্চয় লাইক কৰিব কমেণ্ট কৰিব আৰু চেনেলটো ছাবস্ক্ৰাইব কৰিবলৈ নাপাহৰিব ভিডিঅ'টো শেষলৈকে আপোনালোকে চাওক চাই পেলাই কমেণ্টত জনাব যে আপোনালোকৰ অঞ্চলতো এনেধৰণৰ ঘটনা সংঘটিত হৈছে নেকি প্ৰথমতে চাওঁ আহক বাঁহ ফুল কেতিয়া কেনেকৈ ফুলে আৰু বাঁহ ফুলিলে দুৰ্ভিক্ষ হয় বোলা কথাষাৰৰ কিবা বৈজ্ঞানিক ভিত্তি আছে নেকি ৰাজ্যৰ বিভিন্ন প্ৰান্তত এতিয়া এনেদৰেই দৰাই দৰাই বাঁহ ফুলা পৰিলক্ষিত হৈছে বহু বছৰৰ মূৰত এনেধৰণে ব্যাপক হাৰত বাঁহ ফুলা দেখি ৰাইজ চিন্তিত হৈছে বাঁহ ফুলাৰ পিছত সঁচাকৈয়ে দুৰ্ভিক্ষ হ'ব নেকি কাৰণ বাঁহৰ ফুল আৰু ইয়াৰ ফলক লৈ অসমীয়া সমাজত কিছু জনবিশ্বাস প্ৰচলিত হৈ আহিছে সেই জনবিশ্বাসবিলাকৰ বৈজ্ঞানিক ভিত্তি কিমান আছে আজি এই ভিডিঅ'টোত সকলোখিনি আপোনালোকৰ আগত দাঙি ধৰিবলৈ চেষ্টা কৰিম বাঁহগছ হৈছে পৃথিৱীৰ আটাইতকৈ ওখ চিৰসেউজ ঘাঁহ ইয়াৰ কাণ্ড বিভিন্ন কামত ব্যৱহাৰ কৰা হয় সেই সকলোৱে জানে এই গছৰ লগত জড়িত এটা বিশেষ আকৰ্ষণ হৈছে বাঁহগছৰ ফুল বহু বছৰৰ মূৰতহে বাঁহগছত ফুল ফুলে আৰু ফল ধৰে আৰু বাঁহগছত ফুল আৰু ফল ধৰাৰ পিছতেই গছজোপা মৰি যায় অৰ্থাৎ বাঁহ ফুলা মানেই বাঁহগছৰ মৰণ এনেদৰেই বহু বছৰৰ মূৰত বাঁহ গছত ফুল ধৰে ফুলবোৰ দেখিবলৈ ধান গছৰ চিৰাৰ দৰেই আৰু এই বাঁহ ফুলাৰ পিছতেই দুৰ্ভিক্ষ হয় বুলি অসমীয়া সমাজ জীৱনত এক প্ৰচলিত জনবিশ্বাস আছে শেহতীয়াকৈ পোৱা এক তথ্য অনুসৰি দুহেজাৰ চাৰি চনৰ পৰা দুহেজাৰ আঠ চনলৈ উত্তৰ পূৰ্বাঞ্চলৰ মিজোৰাম ত্ৰিপুৰা মণিপুৰ মেঘালয় আৰু অসমৰ প্ৰায় এক দশমিক ছয় সাত মিলিয়ন হেক্টৰ ভূমি ক্ষতিগ্ৰস্ত হৈছিল বাঁহ ফুলাৰ পিছত ইয়াৰ পিছতেই ছাব্বিছ মেট্ৰিক টন মূলী বাঁহ ফল ধৰি মৰি গৈছিল গতিকে বাঁহ ফুলাৰ পিছত দুৰ্ভিক্ষ হয় বুলি কোৱা কথাষাৰৰ প্ৰথমটো বৈজ্ঞানিক ভিত্তি এইটোৱেই যে বাঁহ গছ ফুলাৰ পিছতেই মৰি যায় বিঘাই বিঘাই বাঁহ গছ যেতিয়া মৰি যায় কৃষকসকলৰ যথেষ্ট ক্ষতি হয় আৰু এয়া কোনো দুৰ্ভিক্ষতকৈ কম নহয় বাঁহ ফুলাৰ পিছত হোৱা দুৰ্ভিক্ষৰ আন এটা কাৰণ হৈছে বাঁহ গছ ফুলাৰ পিছতেই অঞ্চলটোত খেতিপথাৰৰ শস্য নষ্টকাৰী নিগনি আৰু কীট পতংগৰ সংখ্যা ব্যাপক হাৰত বৃদ্ধি পায় ইয়াৰ কাৰণ হৈছে বাঁহ গছৰ ফুল আৰু ফলত থকা বিভিন্ন যৌগ বৈজ্ঞানিকসকলে অধ্যয়ন কৰি পাইছে যে বাঁহগছৰ ফলত এমিন' এচিড লাইচিন গ্লুকামিক এচিড কাৰ্বহাইড্ৰেট যেনে গ্লুক'জ ফুকটছ আৰু চুক্ৰজ ফিনলিক এচিড আৰু ইয়াৰ উপৰি পোন্ধৰ অভিধ সম্পৃক্ত আৰু অসংপৃক্ত ফেটি এচিড থাকে বাঁহৰ ফলসমূহত পটেছিয়ামৰ পৰিমাণো অধিক মাত্ৰাত থাকে বুলি বিজ্ঞানীসকলে অধ্যয়নত তথ্য লাভ কৰিছে আৰু এই ফলত থকা জুলীয়া পদাৰ্থৰ গুটিবোৰৰ বাবে এন্দুৰসমূহ বিশেষকৈ আকৰ্ষিত হয় বাঁহ ফলত থকা প্ৰটিনে এন্দুৰৰ দ্ৰুত বংশ বৃদ্ধিত সহায় কৰে গতিকে বাঁহ ফুলাৰ পিছতেই অঞ্চলটোত এন্দুৰৰ ব্যাপক হাৰত বংশবৃদ্ধি হয় যাৰ ফলত খেতিপথাৰতো প্ৰভাৱ পৰে আৰু তাৰ পৰিণতিয়ে হৈছে দুৰ্ভিক্ষ এইবাৰ মন কৰক এই বিশেষ দৃশ্যটো বাঁহ ফুলা অঞ্চলত কিদৰে এবিধ বিশেষ পোকৰ বংশবিস্তাৰ হৈছে দিনটোৰ ভিতৰতে লাখ লাখ এই বিশেষ পোকবিধৰ সংখ্যা বৃদ্ধি পাইছে ক'লাবৰণৰ এই সৰু সৰু পোকটোৱে আতংকিত কৰি তুলিছে বাঁহ ফুলা অঞ্চলৰ ৰাইজক কাৰণ দিনটোৰ ভিতৰতেই অসংখ্য পোকে কিলবিলাই ফুৰিছে চৌদিশে য'তেই বাঁহ ফুলিছে তাৰ কাষৰীয়া অঞ্চলতে দেখিবলৈ পোৱা গৈছে এই ক'লা ক'লা পোকবিধক লাখ লাখ পোকৰ এনেধৰণৰ বিস্তাৰত এতিয়া আতংকিত হৈ পৰিছে ৰাজ্যৰ বিভিন্ন প্ৰান্তৰ ৰাইজ বাঁহ ফুলাৰ লগতে ক'লাবৰণৰ এই অচিন পোকবিধক লৈ ইতিমধ্যে নলবাৰী গোলাঘাট নগাঁও শোণিতপুৰকে ধৰি বিভিন্ন প্ৰান্তৰ পৰা বাতৰি প্ৰকাশ হোৱাও দেখিবলৈ পোৱা গৈছে এই মুহূৰ্তত এখন বিদ্যালয়ৰ পৰিৱেশ দেখুৱাইছোঁ আপোনালোকক নগাঁও জিলাৰ এই বিদ্যালয়খনতো এই কলাকোলা পোকবিধে ইতিমধ্যে আতংকৰ সৃষ্টি কৰিছে পোকৰ উপদ্ৰৱ ইমানেই বাঢ়িছে যে বিদ্যালয়খনৰ পাঠদান ব্যাহত হৈ পৰিছে বিদ্যালয়খনৰ চৌদিশে লাখ লাখ এনে পোক উপদ্ৰৱত ইতিমধ্যেই বিদ্যালয় বন্ধ ঘোষণা কৰিব লগা এটা অৱস্থা আহি পৰিছে বিদ্যালয়খনৰ চৌদিশে যেতিয়া আমি পৰ্যবেক্ষণ কৰিলোঁ তাত দেখিলোঁ যে চাৰিওফালে প্ৰচুৰ পৰিমাণে বাঁহ গছ ফুলিছে আৰু এই বাঁহ ফুলা ঠাইৰ পৰাই আচলতে পোকৰ বিস্তাৰ হৈছে বিদ্যালয়খনৰ চাৰিওফালে ব্যাপক হাৰত বাঁহ ফুলিছে আৰু সেই বাঁহ ফুলা অঞ্চলৰ পৰাই এই পোকৰ বিস্তাৰ লাভ কৰিছে বুলি স্থানীয় লোকসকলেও প্ৰকাশ কৰিছে চাওক কিদৰে লাখ লাখ পোকৰ সংক্ৰমণ হৈছে বিদ্যালয়খনত বিদ্যালয়খনৰ যেনিয়েই চায় তেনিয়েই এনেধৰণৰ পোকৰ বিস্তাৰ আপোনালোকে দেখিবলৈ পাব বিদ্যালয় চৌহদ শ্ৰেণীকোঠা শিক্ষক শিক্ষয়িত্ৰীৰ জিৰণিঘৰ কাৰ্যালয় ৰান্ধনীঘৰ আনকি প্ৰস্ৰাৱগাৰলৈকে এই পোকৰ বিস্তাৰ দেখিবলৈ পোৱা গৈছে বিদ্যালয়খনৰ খোৱাপানীৰ উৎসটো এনেদৰে বিচৰণ কৰিছে শ পোক কলাবৰণৰ এই সৰু সৰু পোকবিধে কামুৰিলে কামোৰা ঠাইখিনিত ৰঙা পৰা লগতে খজুৱতি হয় বুলি ছাত্ৰ ছাত্ৰীসকলে প্ৰকাশ কৰিছে লগতে একাংশ অভিভাৱকেও এই পোকৰ আক্ৰমণৰ কথা ব্যক্ত কৰিছে কিন্তু প্ৰকৃততে এই পোকবিধনো কি সেই সন্দৰ্ভত জানোৱা হওক কৃষি বিভাগৰ পৰা পোৱা তথ্য অনুসৰি এই পোকবিধৰ নাম হৈছে বেম্বো ছিড বাঘ অৰ্থাৎ বাঁহ ফুলৰ পোক এই পোকবিধৰ প্ৰিয় খাদ্য হৈছে বাঁহ ফুলৰ বিভিন্ন উপাদান আৰু সেইবাবেই ইহঁতৰ নাম হৈছে বেম্বো ছিট বাঘ এই পোকবিধে বিশেষ কোনো ক্ষতি নকৰিলেও অতি সোনকালে ইহঁতৰ বিস্তাৰ হয় বুলি কৃষি বিজ্ঞানীসকলে প্ৰকাশ কৰিছে আপোনালোকৰ অঞ্চলতো বাঁহ ফুলাৰ লগতে এনে ক'লা ক'লা পোকৰ বিস্তাৰ হৈছে নেকি কমেণ্ট কৰি জনাবচোন আৰু এই ভিডিঅ'টো চাই কেনে পালে সেয়াও জনাবলৈ নাপাহৰিব যদি চেনেলটো নতুনকৈ চাই আছে তেনেহ'লে ছাবস্ক্ৰাইব কৰিবলৈ নাপাহৰিব ভিডিঅ'টো ভাল পালে আপুনি নিশ্চয় শ্বেয়াৰ কৰিবও পাৰে ধন্যবাদ